বিহুৰ পেঁপা কবি দেৱকান্ত বৰুৱা। ডাৱৰৰ আৰে আৰে ঢোলত চাপৰ পৰে, গছে পাতে বিহুগীত গায়। বিহুৰ পেঁপাৰ ৰোলে বুকুত নাচোন তোলে, মোকো আজি নাচি নচুৱাই। সকলো নতুন লাগে, সুৰৰ কঁপনি জাগে, কিহে আজি হিয়া উথলাই। বুকুৰ আৰতি ঢালি কোনেনো বাঁহী টিপালি, সুৰে তাৰ সৰগ নমাই। কঁপিছে কহুৱা বন, কঁপিছে কবিৰ মন, ফুলনিত নাচি উঠে ফুল। আজিৰ উৎসৱত হিয়া ভৰা উলাহত দেখা দিয়া জীৱনৰ ভুল। বিহুৰ লগৰী মোৰ কাৰ চেনেহত তোৰ হিয়া নাচে উখল মাখল। তোৰ সি নয়ন জুৰি ৰূপৰ সপোন পুৰি, ফুলি উঠা দুটি উৎপল। গালত গোলাপী আভা, মোৰেই হৃদয় লোভা, এয়া বাৰু মায়া নে সপোন। কবিতাৰ যত সুৰ সকলোতে আজি মোৰ লাগে কিয় আপোন আপোন। মিলক চকুৱে চকু খেলি যাওক লুকা ভাকু, চকামকা পুলক বিজুলি। চুমাৰ উতলা ৰাগি তাৰেই কঁপনি লাগি, কপক ই শিল্পীৰ তুলি। অচিনাকি মই তোৰ তইতো আপোন মোৰ, মই তোৰ জীৱনৰ কবি। তই মোৰ তাহানিৰ হাঁহি ৰঙা ল'ৰাৰিৰ, আধা অঁকা আধা মচা ছবি। দুদিনৰ পাহৰণি তাতেই সপোনৰ মণি, হেৰুৱাব খোজ কিয় সোণ। তোৰেই কবিতা লিখো, তোকেই সপোনত দেখো, তই সোধ মই তোৰ কোন।